কে বলে যে কর্মস্থাপন সুবিধা হেতু নহয় আৰু আমাৰ ইতিমধ্যে আলোচনা হৈছে যে আমাৰ মানুহটোটা হৰণি কৰিব লাগিব অকল চৰকাৰী চাকৰি আখা দিনৰ পিছত দিন ৰৈ থাকিলেও নহ'ব বয়সৰ কথা আছে পৰিয়ালৰ কথা আছে আমি সকলো ভাবিব লাগিব এই বিষয়ে আমি সকলোকে আচলতে দিহা পৰামৰ্শ দিব লাগিব আচলতে আমি ছাত্ৰ ছাত্ৰীসকলক দুখ দিও লাভ নাই আৰু অভিভাৱকৰ দুখ নাই যিহেতু এই বিষয়ে কোনো পাঠ্যক্ৰম অন্তৰ্ভুক্ত নাই যে আমি কেনেধৰণে পঢ়া শুনা কৰিলে কেনেধৰণে আগুৱাই যাব পাৰিম এতিয়া খেলা খেলাক লৈ পেলাইও ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন ক্ষেত্ৰত আগুৱাই যাব পাৰে খেলি ভাল পাব পাৰে বা নেখেলিলে খেলটো ভাল পায় তেনেকুৱা পাঠ্যক্ৰম আছে স্পৰ্টছ মেনেজমেণ্ট কোনোবাই ফুৰি ভাল পায় টুৰিজিম মেনেজমেণ্ট কোনোবাই নাচি ভাল পায় তাৰ পাৰফৰ্মিং আৰ্টছ তাৰ কাৰণে আছে মুঠতে যি হবে তাতে আছে কোনোবাই অনুষ্ঠান প্ৰতিষ্ঠান আয়োজন কৰি ভাল পায় ইভেণ্ট মেনেজমেণ্ট কোনোবাই লিখা মেলা কৰি ভাল পায় তাৰপৰা আছে কেৰিয়াৰ কোনোবাই বিদেশী ভাষা শিকিবলৈ আগ্ৰহী তেওঁলোকো ফৰেন লেংগুৱেজ শিকিব পাৰে মই ক'ব বিচাৰিছো যি বিষয়তে ভাবে কোনোবাই কথা কৈ ভাল পায় এংকৰিং সেইটো এটা ভাল বৃত্তি হ'ব পাৰে মই এইটোকে ক'ব বিচাৰিছো যি বিষয়তে ৰাপ আছে সেই বিষয়তে যদি নিজৰ কেৰিয়াৰটো গঢ়িব বিচাৰে তেন্তে আগুৱাই যোৱা সুবিধা হ'ব পাৰে আৰু এই কথাখিনি মই আচলতে মই নিজৰ অভিজ্ঞতাৰ ভিত্তিত কৈছো যিহেতু মই প্ৰত্যেক শনিবাৰে গধূলি ছটাৰ পৰা নটালৈকে আজি প্ৰায় বাৰ বছৰ ধৰি পেলাই প্ৰশ্ন উত্তৰ দি আছো অভিভাৱক তথা ছাত্ৰ ছাত্ৰীসকলক তেতিয়া মই গম পাইছো যে ছাত্ৰ ছাত্ৰীয়ে বহুত সৰু সৰু কথা আচলতে নাজানে সেইটো কাৰণে আচলতে বুলজিত বুঢ়াগোহাঁই আপুনি যিখিনি কথা কৈছে খুব সুন্দৰ কথা মই আৰু এটা কথা আপোনাক কওঁ যে এতিয়া ধৰক আৰ্কিটেক্ট বুলি কলে আমি একদম সেই ইঞ্জিনিয়াৰ জনৰ কথাই জানো কিন্তু আমি ৰাজমিস্ত্ৰী বা আমি কাঠমিস্ত্ৰীজনক পাহৰি যাওঁ এটা বিল্ডিং হবৰ কাৰণে এটা ঘৰ নিৰ্মাণ হবৰ কাৰণে সেই ৰাজমিস্ত্ৰীজনৰ যিটো অৱদান যিটো ভূমিকা আমি কিন্তু পাহৰি যাওঁ সেইটো যে এটা শিক্ষা শিকিব পাৰি বা কাঠমিস্ত্ৰী হৈও যে মানুহে জীৱন নিৰ্বাহ কৰিব পাৰে আমাৰ আজিৰ স্বামী কিন্তু পাহৰি গৈছে যাৰ কাৰণে আজি আমি সেইবিলাক মিস্ত্ৰী কাম কৰা মানুহবিলাক আজি আমি বাহিৰৰ মানুহ নিয়োগ কৰিবলগীয়া হৈছে এইখন অসমত লাখ লাখ মানে নিবনুৱা হৈ আছে কিন্তু তাৰপিছতো সেইবিলাক কৰিবলৈ নাযায় অৰ্থাৎ কত শিকিব লাগে কি কৰিব লাগে সেইবিলাকো হয়তো গম নাপায় আপুনি কি কৰিব প্ৰত্যেকখন আই টি আইত এইবিলাক সুবিধা আছে প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে এখন এখন আই টি আই আছে গতিকে আই টি আইত আপুনি যিটো কলে কাৰ্পেণ্টাৰ মেচন গোটেইবিলাক প্ৰশিক্ষণৰ সুবিধা আছে আমি আচলতে উৎসাহিত কৰিব লাগে আমি আচলতে উৎসাহিত নকৰাৰ কাৰণে এনেকুৱা হ'ব ধৰিছে এতিয়া কি হৈছে আমাৰ মানে কাম নকৰাকে আচলতে কষ্ট কৰিবলৈ হ'বলৈ আমি কাম নকৰাকে মানে সহজতে উপাৰ্জনৰ পথটো আমি বিচাৰিবলৈ চেষ্টা চলাওঁ আচলতে ভুকুতে কল নপকে সেই কথাটো আচলতে অভিভাৱক ছাত্ৰ ছাত্ৰী সকলোৱে হৃদয়ংগম কৰিব পাৰিব লাগিব তেতিয়া নিশ্চয় অসমখন ভাৰতবৰ্ষৰ ভিতৰত এখন জাকত জিলিকা ৰাজ্য হৈ উঠিব বুলি মই ভাবোঁ গতিকে আমি এই বিষয়ে এনেকুৱা ধৰণৰ আলোচনা আচলতে আপুনি যিটো কৈছে যে আই টি আই কি কি পাঠ্যক্ৰম আছে তাৰ ওপৰতে আচলতে এদিনীয়াকৈ আলোচনা হ'লে নিশ্চয় মই বহুত ছাত্ৰ ছাত্ৰী উপকৃত হ'ব বুলি মই ভাবোঁ হয় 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 ধন্যবাদ মই আপোনাক ধন্যবাদ অভিভাৱক তথা ছাত্ৰ ছাত্ৰীক মই সুবিধা কৰোঁতে ক'ব বিচাৰিছো যে হয় কওক ঠিক আছে কওক পিছত আহিম কওক কৈ লওক আপুনি আধৰুৱা হৈছে কৈ লওক হয় ক'ব দিছিলে মোক হয় মই মানে এইখিনিতে মই যিহেতু মই কৈছিলো যে শনিবাৰে মই প্ৰত্যেক শনিবাৰে মই ফোনৰ যোগেদি প্ৰশ্ন কৰিলে ছাত্ৰ ছাত্ৰী বা অভিভাৱকে ভাবিব যে মোক ফোন নম্বৰটো মই এইখিনি দি দিছো যাতে ছাত্ৰ ছাত্ৰীয়ে ভৱিষ্যতে যাতে কিবা থাকিলে যাতে যিহেতু ইয়াত সকলো আলোচনা কৰা সম্ভৱ নহয় যিখিনি মই কথা উল্লেখ কৰিলো মোৰ ফোন নম্বৰটো অভিভাৱক তথা ছাত্ৰ ছাত্ৰীসকলে লিখি ল'ব পাৰে 9435188630 9435188630 তাতে ইয়াত হয়তো মই সকলো প্ৰশ্ন উত্তৰ দিব নোৱাৰিব পাৰোঁ কিবা যদি মনত এই আলোচনা যিখিনি বিভিন্ন ব্যক্তিয়ে বিভিন্ন কথা কৈছে তাৰ ওপৰত যদি কিবা প্ৰশ্ন থাকে মোক পিছতো সুধিব পাৰে শনিবাৰে গধূলি ছটাৰ পৰা নটাৰ ভিতৰত ধন্যবাদ হয় মই ধন্যবাদ জনাইছো আপোনাক মই শেষত পলাশৰ কাষলৈ আহিছো এতিয়া আটাইকেইজনে